Hello everyone, good morning. Every Monday to Friday ratipa 10 bajat ahe law of torts class aru godhuli 6 bajat ahe IPC class. I hope je apnaloke mor classes sai bhal paise aru hoday classes kori ase notes banai goi ase. Ji hokole notes banaise correct way to make notes etu video pabo link description box ot dia ase aru ji hokole ghorote bohi preparation korise without coaching he hokole etu video sabo link description box ot dia ase aru in detail ঘৰত বহি কেনেকৈ প্ৰিপাৰেচন কৰিব পাৰি হেতু বিষয়ে মই ভালকৈ বুজাই দিছো এটা কালি আমি পঢ়িলো ভিকেৰিয়াছ লায়াবিলিটি আজি কি পঢ়িম গম পাইছে ষ্ট্ৰিক্ট লায়াবিলিটি আজি পঢ়িম ষ্ট্ৰিক্ট লায়াবিলিটি আৰু ষ্ট্ৰিক্ট লায়াবিলিটি এটা যেনেকৈ ভিকেৰিয়াছ লায়াবিলিটি এটা মানে বহুত ফেভাৰিট টপিক হয় জুডিশিয়াল সাৰ্ভিসৰ ইদাৰ অসমৰে হক বেলেগৰে হক ঠিক তেনেকৈ ষ্ট্ৰিক্ট লায়াবিলিটিটো কিন্তু এটা ফেভাৰিট টপিক হয় ৰাতি কেটা বাজিছে জানে নে আজি আপোনালোকক মই সদায় আপডেট দিও ন এটা বাজিছে ৰাতি 12:30 আজি অকনমান সোনকালে আহিলো খাই বই ললো অফিসৰ পৰা আহি মই ড্ৰেছ খুলাই নাই মানে আজি অফ ইউনিফৰ্মত আছিলো সো সিভিল ড্ৰেছত গৈছিলো গটিকে আজি আহিলো আহি পেলাই ভাত পানী খাই মেলি এটা ধুনিয়াকৈ আপোনালোকৰ কাৰণে ভিডিও বনাম তাৰ পিছত আৰামছে শুই যাম এতিয়া হক ভিডিওটো আমি স্টাৰ্ট কৰো সো ষ্ট্ৰিক্ট লায়াবিলিটি বুলি কলে এটো প্ৰিন্সিপল এটা ইম্পৰ্টেন্ট প্ৰিন্সিপল আৰু এই ডক্ট্ৰিনটো অকল এক্সপ্লেইন বুলিয়ে নহয় ইয়াতে আপোনালোকে এটা কেছ ল পাব ৰাইলেন্স ভাৰ্সেস ফ্লেচাৰ হেতু কিন্তু আহিব পাৰে বিশেষকৈ গ্ৰেড 1 ৰ বাবে আহিব পাৰে আৰু গ্ৰেড 3 কি হয় এটো ৰাইলেন্স ভাৰ্সেস ফ্লেচাৰ ওপৰত যিকোনো কোৱেশ্চন দিব পাৰে আজিলৈকে দিয়া নাই যদিও ডাইৰেক্টলি আপোনালোকক লিখি দিব পাৰে যে এক্সপ্লেইন দ্য ৰুল অফ ষ্ট্ৰিক্ট লায়াবিলিটি as evolved in Ryland versus Fletcher ene koi dibo pare hehe moi bhabilu je er jitu case hoy he case to apnalokok likhai dim ne আপোনালোকে নিজে বুকৰ পৰা চাই খৰুকৈ লিখি লব এতিয়া মই বাৰু পঢ়াই যাও মন গলে লিখাই দিম আৰু যদি মই ভাবু যে আপোনালোকে লিখিব পৰা হৈ আছে তেতিয়া মই নিলিখাও কিন্তু আৰু যদি আপোনালোকে এনেকেও ভাবে যে মেম লিখাবো না লাগে পঢ়াবো না লাগে বুজাই দিওক তেতিয়া কিন্তু মই এক্সট্ৰা কো এটা ভিডিও বনাই অসমীয়াত আপোনালোকক গুটেই কাহিনীটো ভালকৈ বুজাম হেহে আপোনালোকৰ বাবে এটা কমেন্ট লিখিবলৈ মই আপোনালোকক এই দিলো লিখি পেলাই মোক ক'ব আপোনালোকে ৰাইলেন্স ভাৰ্সেস ফ্লেচাৰটো কেনেকৈ বিচাৰে নোটস দিলেও মই নোটস দি দিম ঠিক আছে এতিয়া আজিৰ যেটো টপিক হ'ব ওপৰত একদম ডাঙৰ ডাঙৰকৈ লিখক প্ৰিন্সিপল অফ ষ্ট্ৰিক্ট লায়াবিলিটি এতিয়া তাতে লিখক এই ডক্ট্ৰিনটো অকনমান লিখি লওঁ ঠিক আছে ইন ল অফ টৰ্টস কমা there may be cases wherein the defendant may be held liable for the harm caused to the plaintiff although the defendant neither intends the consequence nor is guilty of negligence full stop this is known as strict liability and the principle giving rise RISC such form of liability was first propounded in the leading case Rylands versus Fletcher RY capital RY LANDS versus Fletcher capital FLETCHER comma 1868 LR capital L capital R 3 capital H capital L capital H capital L more H to H ahi jay south of H to H buli koy je konte ahi gol capital H capital L 330 complete case law নাম টু সন টু মানে ইয়াৰ টু আৰু লগতে নাম্বাৰ টু কমপ্লিট লিখিব লাগিব বিকজ এইবিলাক যে এসবি ভাৰ্সেস হোৱাইট ৰাইলেন্ড ভাৰ্সেস ফ্লেচাৰ এইবোৰ বস্তু গ্লস্টাৰ গ্ৰামাৰ এইবিলাক মানে একদম এটা কমন এটা ওয়েল নোন মানে হেৰি হয় কেস ল হয় গটিকে এইবোৰ তেনেকৈ লিখিব লাগিব আৰু এটা এমসি মেহতাটো হেতু তেনেকৈ লিখিব লাগিব ওকে সো ষ্ট্ৰিক্ট লায়াবিলিটি যদি খুধে এই প্ৰিন্সিপলটো কি হয় 1 মাৰ্কে হক 2 মাৰ্কে হক এই কোন লিখিলে পুৰা মাৰ্কস পাব এতিয়া আহি যাও এই ফ্যাক্টস যেটো ৰাইলেন্ড ভাৰ্সেস ফ্লেচাৰ যেটো ফ্যাক্ট
সেই ফেক্ট কিটা আপোনালোকে কিতাপখন এটা কাম কৰিব আজি আপোনালোকে কিতাপখন মেলিব চেপ্টাৰটো লৈ যাব গৈ তাতে আপোনালোকে ষ্ট্ৰিক্ট লাইবিলিটিটো উলিয়াই তাতে ৰাইলেণ্ড ভাৰ্চেছ ফ্ৰেকচাৰৰ গোটেই নোটটো পঢ়িব কাৰণ এটো কেস বহলাব লাগিবই লিখিব লাগিবই আৰু যদি কোৱেশ্চনটো এনেকে দিয়ে যে মেনশন কৰি দিয়ে কেসটো তেটো লিখিব লাগিবই গতিকে গোটেইটো পঢ়ি পেলাই নিজৰ ভাষাত আপোনালোকে লিখিব যদি নিজৰ ভাষাত লিখিব পাৰিছে লিখি পেলাই মোলৈ আপোনালোকে পঠিয়াব তলত ডেসক্ৰিপশন বক্সত সোশ্যাল মিডিয়াৰ লিংক দিয়া আছে সেই লিংক কিটাতে আপোনালোকে দেখুৱাব পাৰে ফেসবুকত দিলে বা ইনষ্টাগ্ৰামত দিলে বেছি সুবিধা হয় চাবলে আপোনালোকে দিব আৰু লগতে যিখিনি লিখিব পৰা নাই বহুত এনেকুৱা আছে নহয় যে পঢ়ি পেলাই বুজি পাইছে কিন্তু নিজৰ ধৰক ভাষাত লিখিব পৰা নাই বা ভয় কৰিছে তেতিয়া হলে আপোনালোকে তাৰমানে বুজি পোৱা নাই কমপ্লিটলি তো তেতিয়া আপোনালোকে মোক কমেন্ট কৰিব যে মেম এই কেসটোৰ ওপৰত আমাক এটা এনিমেটেড ভিডিঅ হওক বা আপুনি ভালকৈ মোক বুজাই দিয়ক তেতিয়া মই কমপ্লিট সেই কেসটোৰ কাৰণে এটা কেস লৈ মই ধুনিয়াকৈ ভিডিঅ বনাই আপোনালোকক বুজাই দিম অসমীয়াত যাতে আপোনালোকে বস্তুটো কাহিনীটো মনত ৰাখে আৰু লিখিব পাৰে বুজিলে তো এটো আপোনালোকলৈ এৰিলো নোটটোত আপোনালোকে অকনমান এৰি দিয়ক এটলিষ্ট এটা পেজ এৰি দিয়ক যাতে আপোনালোকে নিজেও বনাই বা মই বনাই হলো আপোনালোকক দি দিম বা আপোনালোকে যদি ভাবে যে মেম আপুনি একোই কৰিব নালাগে আমাক নোটকে দিয়ক নিজে বুজিলম নিজে পঢ়িম তেতিয়া নোটছটোকে দি দিম খালি মই বনাব লাগিব কাৰণ মইও বনোৱা নাই মই এই কাৰণে বনোৱা নাই মই ভাবিলো আপোনালোকক নালাগিব সাগে গতিকে ৰাইলেণ্ড ভাৰ্চেছ ফ্ৰেকচাৰটো বহলাব লাগিব বহলৱাৰ হেখিনি আপোনালোকে লিখিব লাগিব ঠিক আছে এতিয়া এই যে ৰাইলেণ্ড ভাৰ্চেছ ফ্ৰেকচাৰ ইয়াৰ লগতে এটা মই বস্তু কৈ থওঁ সেকেন্ড মই মানে আপোনালোকক পঢ়াবলৈ বহুত কেখন কিতাপ মেলি লওঁ গতিকে এই কিতাপবোৰত বেলেগ বেলেগকে সবতে থাকে এই ৰাইলেণ্ড ভাৰ্চেছ ফ্ৰেকচাৰত এক্সেপশ্যন কেটামান আছে কেসটো লিখিলে কেসটো ওপৰত এক্সেপশ্যন কেটামান আছে এক্সেপশ্যন কিটা মই পটাপট কৈ যাম আপোনালোকে জাস্ট মানে মেনশন কৰিব except pasta আছে ৰে 5 exception to the rule of Ryland versus Fletcher number 1 act of God or vis major ekata kotha vis major okay number 2 act of stranger number 3 default to the plaintiff number 4 common benefit and number 5 statutory authority ekita de মানে ৰাইলেণ্ড ভাৰ্চেছ ফ্লেচাৰ লিখোতে একটা লিখিব লাগিব এতিয়া আমি ষ্ট্ৰিক্ট লাইবিলিটি পঢ়ি আছিলো ন তো ষ্ট্ৰিক্ট লাইবিলিটিৰ ওপৰত আৰু মই পইণ্টছ দি যাওঁ কোৱেশ্চন যেনেকৈ নাহক এনসাৰ কৰিব পৰাকে মই পইণ্টছ দি যাম হেডলাইনটা লিখক essential conditions for the application of strict liability for the application of the rule of strict liability essential conditions for the application of the rule of strict liability Point number 1, the defendant must have brought BROUGHT on his land and kept there anything likely to do mischief MISCHIEF, if he escapes. Number 2, the thing so brought or kept must escape. Number 3, the use of such land must be non-natural. Okay, এই তিনটা দিলো এতিয়া লিখক exception to the rule of strict liability exception খিনি number 1 damage due to natural user of the land number 2 things not essentially dangerous which is not unusual for a person to have on his land. Number 3, consent of the plaintiff. Number 4, common benefit.
Number 5, act of stranger. Okay, এই পাঁচটা মই দিলো এতিয়া এই strict liability যেটো rule আমাৰ ইন্ডিয়াত চলে সেই বস্তুটো আপোনালোকে কিতাপত এবাৰ ৰিডিং কৰিব ৰিডিং কৰিলে অকনমান বুজি পাব কেতিয়াবা কিবা কিবি আহিলেও যাতে লিখিব আপোনালোকে পাৰে ওকে সেই হিচাপতে মই বস্তুটো দিলো যদি ডিফেন্স সুধে আপোনালোকক যে কি কি ক্ষেত্ৰত ডিফেন্সেস হয় তেতিয়া এক্সেপশন কিটাতে দিলো সেইকিটা একো ডিফেন্স দে এবোৰ বস্তু একদম খেলিমেলি নকৰিব ধুনিয়াকৈ বস্তুকিটা লিখিব এতিয়া নেক্সট আহিব আমাৰ এবসলিউট লায়াবিলিটি আই থিংক মই খুব ফাস্ট গৈছো কালি ভিকেৰাস কৰিলো আজি স্ট্ৰিক কৰিলো আৰু স্ট্ৰিক লায়াবিলিটি মইহে পঢ়ুৱাইছো 10 মিনিটত আপোনালোকে পঢ়িবলে কিন্তু 1 ঘন্টা লাগিব কাৰণ কিতাপ আছে নোটস আছে গটিকে হেকানে ভাবিছো আজি আৰু আপোনালোকক আৰু মই নুবুজাও স্ট্ৰিক লায়াবিলিটিতে আজি সামৰি দিও যদিও কিবা থাকি গল আপোনালোকে মোক ক'ব আৰু এই কেছটো ওপৰত আপোনালোকক নোট লাগে ভিডিও লাগে বুজাব লাগে জি লাগে মোক এবাৰ কমেন্ট কৰিব আৰু মই জানো আপোনাল মোৰ যেতিয়া ফাৰ্স্ট মই যেতিয়া ভিডিও আপলোড কৰিছিলো ইউটিউবত যেতিয়া মই আপোনালোকক কৈছিলো যে এনেকৈ পঢ়ক তেনেকৈ পঢ়ক তেতিয়া আপোনালোকে মোৰ ভিডিও পুৰা চাই তেতিয়া মোৰ ভিউজ একদম মানে 1.5k লৈকে আছে মোৰ এটা ভিডিওত কিন্তু যেতিয়া পৰা মই ক্লাস দিয়া আৰম্ভ কৰিলো তেতিয়া পৰা মোৰ ভিউজ 19টা 20টা কেতিয়াবা 50টা কোনোবা এটা 100টা পাইছেগে বাৰু কিন্তু 100 নহয়গে 50-40 তেতিয়াই মই গম পাওঁ যে আপোনালোকৰ ইচ্ছাটো আছে ইচ্ছা নাইকিয়া নহয় নহলে খুচৰিনো কিয় ভিডিওটো চাব কিন্তু কন্টিনিউ কৰিব নোৱাৰে সেই সাহসটোৱে নাই আপোনালোকৰ কন্টিনিউ কৰো যে মেমে এটা বছৰৰ মানে এটা পৰিকল্পনা কৰিছে এটা বছৰ মেমে প্ল্যান কৰি লৈছে সেই মতে চলো আপোনালোকৰ সেই সাহসটো নাই সেই সাহসটো থকাৰ এই 20টা 19টা যে মোৰ ভিডিওটো চাই এইখিনি তেনেকুৱা এই 20টা 19টাৰ কাৰণে মই এটো ভিডিওস বনাই যাও মোৰ একো লাভ নহয় আৰু মই এটা ভাল পজিশনত মই জব কৰি আছো ভিডিওৰে মই খাব লগা কেতিয়াও নহয় মই বনাও এটো কাৰণে যেহেতু মই আপোনালোকৰ পৰা ইমান দূৰত আছো আৰু যেহেতু মই টিচ কৰিব পাৰো গতিকে মই আপোনালোকক অকনমান যদি সহায় কৰো আপোনালোকে কোচিং এটাৰ অভাৱত যদি ইমানখিনি স্ট্ৰাগল কৰিব লগা হৈছে তেতিয়ালে মোৰটো মই অকনমান যদি আপোনালোকক দিও মোৰ ফালৰ পৰা মোৰনো কি লছ টু গল মই তেনেকৈ ভাবো আৰু লগতে এই 20-19 জনে যি ডেইলি মোৰ ভিডিও চাই নোটস বনাই আছে পঢ়ি আছে কন্টিনিউ কৰি আছে সেই সকললে মোৰ সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা থাকে যে ক্লিয়াৰ হওক আৰু লগতে এটো কওঁ যে এই 20-19 জনে ভাবক যেতিয়া কম্পিটিশন স্টাৰ্ট হৈছিলে 1500 মানুহ আছিল লাহে লাহে কম্পিটিশনটোত যুজিবলে মানুহৰ শক্তি কমি আহিলে হৈ আজি এই 19 জন বা 20 জন মানুহে আছেগে আপোনালোকৰ কাৰণে কিন্তু এটা পজিটিভ পইণ্ট হয় যে মানুহে বছৰটোত কষ্ট নকৰি এনে সময় কটাই গৈ আছে কিন্তু আপুনিটো গৈ আছে আপুনিটো সময় নষ্ট কৰা নাই আপুনিটো কন্টিনিউ কৰি গৈ আছে গুটে বছৰটো আপুনি কন্টিনিউ কৰিছে আপোনাৰে চাব লাভ হ'ব আপোনাৰে ক্লিয়াৰ হ'ব এই এক্সামটোত এটোই হৈছে ফান্ডা যে কন্টিনিউয়েশন কিমান থাকে এজন ইউপিএসসি এসপাইৰেন্টে ভিডিওত কিন্তু কবই যে এটো কন্টিনিউয়েশন মোৰ ইমান আছে কন্টিনিউয়েশন মোৰ হিমান আছে কন্টিনিউটিটো বহুত ইম্পৰ্টেন্ট হয় আৰু আপোনালোকে যে কন্টিনিউ কৰিছে মোৰ ফালৰ পৰা বহুত থ্যাংক ইউ যে আপোনালোকে কন্টিনিউ কৰিছে যেহেতু মই আপোনালোকক এটা টাৰ্গেট লৈ বুজাই পঢ়াই গৈ আছো আই হোপ আপোনালোকে মোক এটা ভাল ৰিজাল্ট দিব পাৰে আৰু মোৰ প্ৰেয়াৰ সদায় আপোনালোকৰ লগত থাকিব আৰু ভালকৈ পঢ়িব লগতে যি থাকে মোক কিন্তু সুধিবলে মোক কমেন্ট কৰিবলে একেবাৰে লাজ নকৰিব যদি বেয়া পায় ইয়াতে কমেন্ট কৰিবলে ফেসবুকত গৈ বা ইনষ্টাগ্ৰামত গৈ পাৰ্সনাল মেসেজ কৰিব পাৰ্সনালি মোক কন্টাক্ট কৰিব মই আপোনালোকৰ ৰিপ্লাই লৈ পেলাই আহু ভিডিওটো আহু বা মেসেজও কৰো হেহে হাজি ইমানটি ভিডিওটোত আপোনালোকৰ বাবে ভাল খবৰটো দিলো যে কেনেকৈ এক্সপেৰিয়েন্স বহুতৰ পৰা কম হৈ গৈ থাকে হেতু এটা এক্সাম্পল হয় আৰু আজিলৈ আহু কাইলে নতুন ক্লাছত আকৌ লগ পাম ৰাতিপুৱাও ক্লাস মিস নকৰিব আৰু গধূলিও মিস নকৰিব যদি মিস হয় তেতিয়া হলে সানডে স্যাটাৰডে মিলাই পেলাই হলেও চাই নোটস খিনি বনাব মই মেইনছৰ নোটস দি আছো প্ৰিপাৰেচনটো এনেকৈ প্ৰথমতে মেইনছৰ কৰে লাহে লাহে প্ৰিলিমছৰ স্টাৰ্ট হয় গতিকে এতিয়া আমাৰ দুইটাই সমসাময়িকে গৈ আছে ওয়ান্স প্ৰিলিমছৰ নটিফিকেশন দিব মই মেইনছৰ নোট দিয়া বন্ধ কৰি প্ৰিলিমছৰ বাবে এক্সট্ৰাকৈ আপোনালোকক পঢ়ুৱাম আজিলৈ ইমানে কাইলে আকৌ লগ পাম নমস্কাৰ